Mas, kamu nak lembut sama saya sahaja. Pas kalau video tuh aman dia takut saya kalau tak pelak kamu question kalau jika question kalau mau answer bila saya tak kalau nak mau mana ada Q&A video ini boleh habis su ikil nanti ini jadi apa lagi question kalau mana komen tuh doy kalau komen tuh dengan jika mau tak do mau Q&A video ini apa lagi jude jude mana komen kore apa lagi nama bila jangan di mana channel bila kalau belum promosi media bila saya tak kalau mana kalau aja kami aja nomor dia kau le life first time aja nomor dia kami pelan mal lor ভাই কইবো আমা ভাগ্য ভাগ্য লগত মানে কেমেৰা চেমেৰা কৈ দিও মনে মনে একদম চুপচাপকে আজি উদয় মই কাম কেনে কৰাইছে একদম অন্য লেভেল একদম আজি কি হৈ যায় গ্যারান্টি নাই কিন্তু ফার্স্ট টাইম খাম না ইমান জোশ নাই একদম পৰমাদ আনিছে আৰু ভাইল বিজনেছ নাই ইমান জোশ নাই তেও চেষ্টা কৰিম যিমান তো মানুহক ছাতিব পাৰো কোনকল আজি কি হৈ যায় গ্যারান্টি নাই বন্ধুকাল মই মানে মানুহজনী বোম কামোৰ দিলে একেবাৰে মানে বোম কামোৰ দি দিছোঁ মানুহজনী একদম পাগলা হৈ গৈছে আৰু মানে মোৰ যিবিলাক ইয়াৰ ৰেকৰ্ডিংবিলাক আছিলে ৰেকৰ্ডিংবিলাক মানে মোৰ নাইকিয়া হৈ গ'ল কিবা আৰু নেক্সট যিবিলাক মই নমতা বিয়া আনিম ভিডিঅ'বিলাক সেইবিলাক একদম জেং জেং আনিবলৈ চেষ্টা কৰোঁ আপোনালোকে খালি মোক ছাপৰ্ট কৰক আৰু মানে মানুহজনী সুধিছোঁ ইয়াতে কি খুৱাইছে আৰু আপুনি খালে নে নাই কি খালে বেছিকৈ কোনটো খাইছে বা মাছ খুৱাইছে বুলি ক'লে মই বোলো মাছত কাঁইট আছে নাই কি মাছ খুৱাইছে আৰু মোক ক'ৰ পৰা আহিছে সুধিছে মই কৈছোঁ লণ্ডন আমেৰিকা আমুকৰ ল'ৰা তামুকৰ ল'ৰা আৰু ফাৰ্ষ্ট নমতা বিয়া খাইছে মানে বৰ্ণকাল আমাৰ ছাৰ বহি গ'ল মানে মই মই দেৱাশিষে দেৱাশিষে কৈ আছে মানে দেৱাশিষ বহিলে খাবলে আৰু মানে বোম কাম দিছিলে মানুহবিলাকক ৰেকৰ্ডিংবিলাক ক'ত গুচি গ'ল জানো পাত্তা পোৱা নাই আৰু মানে বেয়া জেং কাম দিলোঁ মাছৰ বাতি মানে তিনিটামান ল'লোঁ একদম দগৰি খালোঁ চাই থাকক দেখুৱাই আছোঁ দেই দাদা গালি খালে গালি শুনিম নেকি আকৌ আপুনি গালি খাই ভাল পায়নে গোটেইখিনি ঢালি দিয়ক আকৌ মোক নহয় নহয় গালিটো দুইটা একেলগে শুনিম ক'লে মই বনকল এজন যিজন বিলৰ মানুহজন দেখা পাইছে এজন মোৰ ছাবস্ক্ৰাইবাৰেই ওলাই গ'ল তেখেতে বোলে মোৰ ভিডিঅ' চাইছে কৈছে তোমাক ক'ৰবাত দেখা দেখা লাগিছে ইউটিউবত দেখিছে নেকি তুমি দেৱাশিষ নহয় জানো বোলে দে আৰ চেচ দে আৰ আজি ডবাই ডগৰি পেলাই খাই আহিলোঁ এতিয়া বাহিৰলৈ গৈ আছোঁ বাহিৰত যদি কাৰোবাক কওঁ কামোৰ দিম এতিয়া কেনেবা ছোৱালী মানে চব পলাই গৈছে আমাৰ কেমেৰা দেখি গ'ল তাৰপিছত একদম পলাই দিলে সুধিবলৈ নাপালে উদৰি নে চাটিলে এদিন গাইজ চাওক একদম দেৱাইছে পুৰা বিয়া ঘৰত দৌৰি আছে আৰু এতিয়া পুৰা মুটি আছে মাঘনি দেখাকে চাওক ঘৰৰ আহি পাই গ'লো দোকান এতিয়া একদম বেক কৰিব লাগে অঁ দোকানত আহিলোঁ দোকানৰ পৰা এতিয়া ওপৰত আহিছোঁ আৰু দোকানত অলপ টাইম বহিলোঁ ভাগৰ চাগৰ মাৰিলোঁ আজি দুটা নাই দুৱাই ঘূৰি ফুৰিলোঁ কাৰ্বি ব্লক গ'লোঁ আগৰ ব্লকটো চাইছিলে কিন্তু গৈছিলোঁ আজি তাৰপিছত বিয়া চিয়া খালোঁ নমতা দিয়া ফাৰ্ষ্ট টাইম আৰু এতিয়া একদম ওপৰত দোকানত আহিছোঁ চাওক মই যেতিয়া একদম ধুনীয়া লাগিছে ইয়াৰ ওপৰৰ পৰা